नमस्कार प्रिय दर्शक, न्यूज हेल्थ प्लस सूर्यमुखी प्रतिभा अनुष्ठानटिलै आपोनालোকক স্বাগতম। আৰু আজি আমি কিছু সময় গীত আৰু কথাৰ মাজৰে আপোনালোকৰ হৈতে সময় পাৰ কৰিম। তাৰ বাবে আজিৰ অনুষ্ঠানটিলৈ আমি আমন্ত্ৰণ জনাই আনিছো কটন বিশ্ববিদ্যালয়ৰ এই বৰ্ষৰ অৰ্থাৎ 2024 চনৰ শ্ৰেষ্ঠ গায়িকাৰ সন্মান অৰ্জন কৰা সুকন্যা কাশ্যপ মহন্ত। সুকন্যা, তোমাক আমাৰ সূৰ্যমুখী প্ৰতিভা অনুষ্ঠানটিলৈ স্বাগতম। ধন্যবাদ। প্ৰথমে কোৱাচোন, কেনে আছা? ভালে আছা? ভালে আছো। আৰু গান গাই আছা নহয়? হয় হয় হয়, ভাল লাগিছে। আজি তোমাৰ কথা শুনি আছিলোঁ আৰু ইমান এটা ভাল খিতাপ অৰ্জন কৰিছা। কটনৰ নিচিনা এখন বিশ্ববিদ্যালয়ৰ এগৰাকী শ্ৰেষ্ঠ গায়িকাৰ সন্মান অৰ্জন কৰাটো ইমান সহজ কথা নহয়। কিন্তু গতিকে সেই এটা অনুভৱ যিটো, হয়নে, এটা বেলেগ ধৰণৰ সুকীয়া অনুভৱ নহয় জানো? গতিকে কেনেকুৱা লাগিছিল যেতিয়া মানে এনাউন্সমেণ্ট দিয়া হৈছিল যে এইবাৰৰ কটন বিশ্ববিদ্যালয়ৰ শ্ৰেষ্ঠ গায়িকা সুকন্যা কাশ্যপ মহন্ত? একদম ফ্লেশবেক কৰাচোন। সঁচা কথা ক'বলৈ গ'লে যেতিয়া প্ৰথমতে কথাটো এনাউন্স হৈছিল তেতিয়া মোৰ বিশ্বাস হোৱা নাছিল। মানে এইবাৰ মোৰ সঁচা কথা ক'বলৈ গ'লে মোৰ একদম পাৰ্টিচিপেট কৰিব ইচ্ছা নাছিল। কিন্তু মই মোৰ মা আৰু মই মোৰ গুৰু শ্ৰদ্ধাৰ গুৰু নিত্যানন্দ ডেকা ছাৰৰ জোৰত মই প্ৰতিযোগিতাসমূহত অংশগ্ৰহণ কৰিছিলোঁ। তাৰপিছত এটা এটা প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি কৰি গোটেইকেইটাতে মই হেৰি প্ৰাইজ পাবলৈ সক্ষম হৈছিলোঁ। তাৰপিছত লাষ্টত যেতিয়া আমাৰ ভাৰ্চিটি উইকৰ শেষত আমাৰ বি চি ছাৰে আমাক এৱাৰ্ডটো দিছিল, মোক এৱাৰ্ডটো দিছিল, তেতিয়া সঁচাকৈ খুব ভাল লাগিছিল। আৰু তেতিয়া মোৰ লগত মোৰ মাও আছিল, সেইকাৰণে মোৰ আৰু ভাল লাগিছিল। মই তেতিয়া মোৰ মা আৰু মোৰ ছাৰক ধন্যবাদ দিছিলোঁ যে তেখেতসকলৰ কাৰণে মোৰ যি এটা সপোন আছিল সেই সপোনটো সম্পূৰ্ণ হ'ল। এইখিনিতে মই জানিব বিচাৰিম, তুমি মাৰ কথা উল্লেখ কৰিলা আৰু গুৰুৰ কথা, গুৰুৰ নাম আমি গম পালোঁ, তোমাৰ মা দেউতাৰ নামটো জানিব পাৰিম নেকি? মোৰ মাৰ নাম শ্ৰীমতী মণিকা মহন্ত, তেখেত এসময়ৰ তেজপুৰ কলেজৰ বেষ্ট ছিংগাৰ আছিল। ৱাও! আৰু মোৰ দেউতা শ্ৰী প্ৰণৱ মহন্ত। হয়, আমি আপোনালোক দুয়োগৰাকীকে আমাৰ তৰফৰ পৰা আমি শ্ৰদ্ধা জনাইছোঁ, লগতে আমাৰ শ্ৰদ্ধাৰ গুৰু সুকন্যাৰ গুৰু তেখেতক আমি শ্ৰদ্ধা জনাইছোঁ। গতিকে মা যেতিয়া শ্ৰেষ্ঠ গায়িকা আছিলে, মায়ে এতিয়াও গান গায় নিশ্চয়, গতিকে সেই মাৰ জীয়ৰী হৈ পেলাই, নহয় জানো, গতিকে সেইখিনি তুমি মাৰ পৰা পাইছা নিশ্চয়। গতিকে মালৈও শুভেচ্ছা জনাইছোঁ, তেখেতৰ গীত আমি নিশ্চয় শুনিম কেতিয়াবা। এইখিনিতে কিবা এটা গীত শুনি লওঁ, নহয় জানো? পোনপ্ৰথমতে মই আমাৰ গুৰুজন অৰ্থাৎ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ শংকৰদেৱ বিৰচিত এটি বৰগীতেৰে আৰম্ভ কৰিছোঁ। মন্ত্র পর ধর্ম করম
গুৰুজনাৰ প্ৰতি আমাৰ সেৱা সদায় থাকিব আৰু তোমাৰ কণ্ঠই সঁচাকৈ দেহ মন হাত পেলাই গ'ল, ধন্যবাদ জনাইছোঁ। আৰু এই যে সন্মান অৰ্জন কৰিলা, খিতাপ এটা লাভ কৰিলা, কটন বিশ্ববিদ্যালয়ৰ এটা বৰ্ষৰ তুমি শ্ৰেষ্ঠ গায়িকা, যুগ যুগান্তৰলৈ তোমাৰ নামটো থাকি যাব নহয় জানো, গতিকে এদিনতে কিন্তু এগৰাকী শ্ৰেষ্ঠ গায়িকা হ'ব নোৱাৰে নহয় জানো, তাৰ আঁৰত বহুত কষ্ট বহুত সাধনা থাকে, হয়নে? গতিকে সেই যাত্ৰাটো ক'ত আৰম্ভ হৈছিলে, কিমান বয়সৰ পৰা? সৰুৰে পৰাই মই গান শুনি খুব ভাল পাইছিলোঁ আৰু মোৰ প্ৰথম গুৰু মোৰ মা। সংগীতৰ জগতখনৰ লগত মায়ে মোক চিনাকি কৰি দিছিল, মায়ে মোক মানে শাস্ত্ৰীয় সংগীতৰ বেছিকখিনি শিকাইছিল। তাৰপাছত 2013 চনৰ পৰা মই মোৰ শ্ৰদ্ধাৰ গুৰু শ্ৰী নিত্যানন্দ ডেকা ছাৰৰ ওচৰত মই সংগীতৰ প্ৰশিক্ষণ লাভ কৰিছিলোঁ। মই 2018 চনত তেওঁৰ আণ্ডাৰতে মই বিষাৰদ ডিগ্ৰী লাভ কৰিছিলোঁ আৰু বৰ্তমান মই তেওঁৰ পৰা বৰগীতৰ শিক্ষা লাভ কৰি আছোঁ। খুব সুন্দৰ, এই যাত্ৰা সুদূৰ প্ৰসাৰী হওক আমি আশা কৰিছোঁ। আৰু এইবাৰ জানিব বিচাৰিম, সুকন্যাই পঢ়া শুনা কি কৰি আছে এইবাৰ, কোন ইয়াৰ সেইখিনি? মই কটন বিশ্ববিদ্যালয়ৰ পদাৰ্থ বিজ্ঞান বিভাগৰ পঞ্চম ষাণ্মাসিকৰ ছাত্ৰী আৰু মই মোৰ স্কুলিং ছেইণ্ট মেৰিজ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা সম্পূৰ্ণ কৰিছিলোঁ। তাৰ পৰা মই প্ৰৱেশিকা পৰীক্ষাত উত্তীৰ্ণ হৈ মই উচ্চতৰ মাধ্যমিক শিক্ষা মই চাউথ পইণ্ট স্কুলৰ পৰা শেষ কৰিছিলোঁ আৰু তাৰপাছতে মই কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰীতে বৰ্তমান। হয়, এতিয়া ভৱিষ্যতে কোনটো দিশত আগবাঢ়িবা, মানে গায়িকা নে আন বেলেগ দিশত? সেইটো এটা কঠিন প্ৰশ্ন। মোৰ বহুত সপোন আছে সঁচা কথা ক'বলৈ গ'লে। মই এগৰাকী মোৰ সংগীতৰ জগততো আগবাঢ়ি যাবলৈ ইচ্ছা আৰু তাৰ লগতে পদাৰ্থ বিজ্ঞান বিভাগত মোৰ এগৰাকী ৰিচাৰ্চাৰ, এগৰাকী ছাইণ্টিষ্ট হোৱাৰ খুব ইচ্ছা আছে আৰু আশা কৰিছোঁ মই দুইফালে সমানে যাব পাৰোঁ। হয়, আমিও আশা কৰিছোঁ, যিহেতু বহুতো সপোন থকা বুলি কৈছা, গতিকে সপোনবিলাক বাস্তৱত ৰূপায়িত হওক আমি আশা কৰিছোঁ। আৰু সুকন্যাৰ গীত গোৱা পঢ়া শুনাৰ উপৰিও আৰু কি কি বিষয়ত ধাউতি আছে বা কি কি কৰি আছা? আৰু মই গীত গোৱাৰ উপৰিও মই এগৰাকী NCC কেডেট। 2018 চনৰ পৰা মই NCC কৰি আছোঁ এগৰাকী জুনিয়ৰ আৰু ছিনিয়ৰ হিচাপেও। মই দুবাৰকৈ উত্তৰ পূৰ্বাঞ্চলত প্ৰতিনিধিত্ব কৰি গণতন্ত্ৰ দিৱস শিবিৰ অৰ্থাৎ ৰিপাব্লিক ডে কেম্পত অংশগ্ৰহণ কৰিছোঁ বেষ্ট কেডেট হিচাপে। আৰু মই দুবাৰকৈ বীৰ চিলাৰে বঁটা লাভ কৰা প্ৰথমগৰাকী কেডেট অসম চৰকাৰৰ। গতিকে ইমানবিলাক প্ৰতিভা লুকাই আছে গমেই পোৱা নাছিলোঁ, গতিকে আজি এইখিনি এই অনুষ্ঠানটিৰ জৰিয়তে বহুতখিনি কথা গম পালোঁ, আচলতে ভাল লাগিলে। কথা পাতিম আৰু কিবা এটা গীত শুনো। হয়, মই এতিয়া সুধা কণ্ঠ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ মোৰ আটাইতকৈ প্ৰিয় গীতটি অষ্টকাষৰ গীতটি গুণগুণাম। নিশ্চয় নিশ্চয়, সেইটো এটা খুব কঠিন গান, সেইটো গাব পৰাটো কিন্তু সঁচাকৈ মৰহাস কৰা কথা এটা নহয় জানো, আৰু আশা কৰিছোঁ তুমি খুব সুন্দৰকৈ গাবা গানটো। নিশ্চয় গোৱা।
সুন্দর ইমান মিঠা লগাকে গাইছা গীতটি আসলে এই গীতটি বহুত টান ইমান বড় কাজ আছে নহয় জানো সরু সরু কাজ একদম সরু সরু নিখুঁত নিখুঁত কাজ গতিকে একদম মানে গানটো গাবলে হলে তার প্র্যাকটিস কিন্তু বহুত লাগিল আর তুমি খুব সুন্দরক শিকিছা শুনিছা আসলে গীতটো বহুত বার সাগে নহয় জানো গতিকে ভাল লাগিলে ধন্যবাদ জানাইছো সুধা কণ্ঠর এই সৃষ্টিরাজিরে আমি তেখেতক আমার বুকুত আমি সদায় জিয়াই রাখিম নহয় জানো এবার আরো একটা কথা সুধো বিভিন্ন ধরনের গীত আছে নহয় জানো প্রকার বেলেগ বেলেগ যে লোকগীত বেলেগ ভজন বেলেগ বরগীত বেলেগ নহয় জানো গতি যেহেতু গান ভাল পোৱা এগারী গায়িকা তুমি নহয় জানো ভবিষ্যতে কিবা তেনে আছে নাকি নির্দিষ্ট কিবা এটা মানে শৈলীতহে তুমি আগবাড়ি যাবা বা কাম করবা যে ওয়েস্টার্ন হব পাৰে হেয়া গজল হব পাৰে কেনে হেৰিত শৈলীত কাম করবলে মন যায় বিশেষকে এনেতো মই সকলো জনরারই গীত গাও কিন্তু ভবিষ্যতে মোর লোকগীতের উপর কাম করবলে খুব একটা ইচ্ছা আছে বিশেষকে গোয়ালপরিয়া লোকগীত কারণ গোয়ালপরিয়া লোকগীত মই খুব ভাল পাওঁ সরের পরাই আর মোর গোয়ালপরিয়া লোকগীতের গুরু শ্রীযুত জবা চক্রবর্তী বাইদেউ মোর সৌভাগ্য আছিল যে মই খুব কম সময়ের কারণে যদিও তেখেতের ওসর মই গোয়ালপরিয়া লোকগীত শিকিবলৈ মই সৌভাগ্য মোর সৌভাগ্য আছিল আর সেইভাবে তেখেতে মোক গোয়ালপরিয়া লোকগীতের প্রতি এটা ধাউতি জন্মাইছিল ধাউতি জন্মাইছিল হয় হয় আর তেতিয়ার পরে মই খুব ভাল পাওঁ ভবিষ্যতে মোর তার উপর কাম মন আছে নহয় জানো গতিকে গোয়ালপরিয়া লোকগীত এটা শুনিল ঠিক আছে হস্তির কন্যা হস্তির কন্যা বাহমুনের নারী অস্থির কন্যা অস্থির কন্যা বাহমুনের নারী আরে মাথায় নিয়া তাহম কলসিয়া সখী হাতে সোনার ঝাড়ি সখিয় ও মোর হায় অস্থির কন্যা রে খানি কুদয়া নাই মাহু তোক লাগিয়া রে ও মোর হায় হস্তির কন্যা রে খানি কো দয়া নাই মাহু তোক লাগিয়া রে আরে বালু তিল তিল পঙ্খি কান্দে বালুতে পড়িয়া তিল পঙ্খি কান্দে বালুতে পড়িয়া আরে গৌরী পুরিয়া মাহুত কান্দে সখী ঘর বাড়ি চাড়িয়া সখিও ও মোর সারিন হাতির মাহুত রে যেদিন মাহুত ভুটান যায় নারীর মন মূল চুরিয়া রই রে ও মোর সারিন হাতির মাহুত রে যেদিন মাহুত ভুটান যায় নারীর মন মূল চুরিয়া রই রে আরে আকাশেতে নাই রে চন্দ্র তাহারা কেমন জ্বলে আকাশেতে নাই রে চন্দ্র তাহারা কেমন জ্বলে আরে যে নারীর পুরুষ না
ভাল হাতির মাহুত রে যেদিন মাহুত শিকার যায় নাইর মন মোর কান্দিয়া রয় রে ও মোর দান্তাল হাতির মাহুত রে যেদিন মাহুত শিকার যায় নারীর মন মোর কান্দিয়া রয় রে হস্তির কন্যা হস্তির কন্যা বাহমুনের নারী আরে মাথায় নিয়া তাহাম কলসিয় সখী হাতে সোনার ঝাড়ি সখিয় ও মোর হায় হস্তির কন্যা রে খানি কো দয়া নাই মাহু তোক লাগিয়া রে ও মোর হায় হস্তির কন্যা রে খানি কো দয়া নাই মাহু তোক লাগিয়া রে গোয়ালপরিয়া লোকগীতত নারী মনৰ যি দুখ বা বেদনাক এই গীতটোৰ মাজেৰে প্ৰকাশ কৰিবলৈ বিচাৰিছিলে তুমি ইমান সুন্দৰকৈ সঁচাকে ৰূপ দিলাই সুৰেৰে প্ৰকাশ কৰিলা সঁচাকে মই মুগ্ধ হৈ গৈছোঁ দৰ্শকল চাই আছে আপোনালোকে সূৰ্যমুখী প্ৰতিভা অনুষ্ঠানত ইয়াক কটন বিশ্ববিদ্যালয়ৰ এই বৰ্ষৰ শ্ৰেষ্ঠ গায়িকা সুকন্যা কাশ্যপ মহন্ত ইমান সুন্দৰ কণ্ঠ তেওঁৰ ইমান তুমি ইমান গানটোক আচলতে ধাৰণ কৰিছা তুমি যিটো গালাই মাত্ৰ সঁচাকৈ মুগ্ধ হৈছোঁ ইমান সুন্দৰকৈ প্ৰকাশ কৰিছা তুমি সেই আবেগটো বহুত দূৰ আগুৱাই যোৱা এই মুহূৰ্তত পুনৰবাৰ কৈছোঁ গীত শুনিলোঁ কথা পাতিলোঁ খুব ভাল লাগিছে কণ্ঠ ইমান সুন্দৰ প্ৰকাশভংগী এইখিনিতে জানিব বিচাৰিম তুমি নিশ্চয় সদায় তুমি প্ৰেক্টিচ কৰা কিমান সময় তুমি প্ৰেক্টিচ কৰা মই ৰাতিপুৱা 45 মিনিটছ মান ৰিয়াজ কৰা সদায় ৰিয়াজ কৰোঁ তাৰপিছত ৰাতি ভাত খোৱাৰ পিছত মই এনেই মাইকটো লৈ পেলাই গীত গাওঁ মাৰ লগত স্বৰ সাধনা নিশ্চয় কৰা তুমি মানে কিমান দৰকাৰী বুলি ভাবা স্বৰ সাধনা এগৰাকী গায়ক বা গায়িকাৰ এটা মানে এটা নিজা পৰিচয় লাভ কৰিবলৈ হ'লে সংগীত শিল্পী হিচাপে স্বৰ সাধনা কিমান দৰকাৰী খুবেই দৰকাৰী বুলি মই ভাবোঁ কাৰণ আপুনি যিমান স্বৰ সাধনা কৰিব তিমান আপোনাৰ গলাটো পলিছ হৈ যাব হয় আৰু আমাৰ গ্ৰেট ছিংগাৰ যেনে শ্ৰেয়া ঘোষাল সোনু নিগম তেখেতসকলে সদায় এই কথাটোৰ ওপৰত এম্ফেচিছ দিয়ে যে স্বৰ সাধনা এগৰাকী এজন গায়ক বা এগৰাকী গায়িকাৰ কাৰণে কিমান জৰুৰী দৰকাৰ হয় গতিকে সেইটো মুখ্য কথা কিন্তু আৰু গানৰ ক্ষেত্ৰত গান গোৱা হওক যিকোনো ক্ষেত্ৰতে হওক তোমাৰ মানে যোগ বা কিবা এই ধৰণৰ কিবা কৰা নেকি য়োগা হয় মই য়োগা কৰোঁ মই সদায় ৰাতিপুৱা এটা নিৰ্দিষ্ট স্কেলত 15-20 মিনিট মই ওমকাৰ কৰোঁ ওমকাৰ কৰোঁ আৰু মাৰ মা থাকিলে মই মানে এই মায়ে মোক ভ্ৰমৰিটো কৰে এই দুটা যোগাসন মই কৰোঁ গানৰ ক্ষেত্ৰত ঠিক আছে সেইটো কিন্তু খুব দৰকাৰ ওমটো বিশেষকৈ খুবেই দৰকাৰ গতিকে ভাল লাগিছে যিহেতু এগৰাকী ভাল সংগীত শিল্পী হোৱাৰ যিখিনি মানে দৰকাৰী মানে লাগে এগৰাকী ছিংগাৰক বা গায়িকাক সেইখিনি গোটেই বস্তু আমি তোমাৰ যিখিনি গালা বা কথা কলা তাত আমি দেখা পাইছোঁ আমি আশা কৰিছোঁ তুমি ভৱিষ্যতে এই সংগীতৰ যাত্ৰাটো খুব সুন্দৰকৈ আগবঢ়াই লৈ যোৱা পঢ়া শুনাৰ মাজতে নহয় জানো আজিৰ বৰ্তমানৰ যিবিলাক গান সৃষ্টি হৈ আছে সদায় নতুন নতুন গান আমি ইউটিউবত শুনিবলৈ পাওঁ নহয় জানো ছ'চিয়েল মিডিয়া যোগে কোনোবাটো গীত হয়তো শুনি আমাৰ খুব ভাল লাগে কোনোবাটো হয়তো কিনো গান বনাইছে অলপ বেলেগ হ'ব লাগিছিলে এই ধৰণৰ চিন্তা কিছুমান মনলৈ আহে আৰু তুমি যিহেতু এগৰাকী প্ৰকৃতাৰ্থত সংগীতৰ সাধনা কৰা ছোৱালী গতিকে তোমাৰ কি চিন্তা আহে মনলৈ কি ভাবা তুমি কি ক'ব বিচাৰিবা প্ৰায় আমাৰ অগ্ৰজসকলৰ মুখৰ পৰা শুনো যে অসমীয়া সংগীত জগতৰ পতন ঘটিছে কিন্তু মই সেইটো নাভাবোঁ কাৰণ এতিয়া বৰ্তমান আমাৰ নৱপ্ৰজন্মৰ যিসকল গায়ক গায়িকা যেনে মৈত্ৰী পাটৰ অভিশ্ৰুতি বেজবৰুৱা সান্নিধ্য ভূঞা বিশ্বজিৎ শইকীয়া তেখেতৰ গীতসমূহৰ সুৰটোতো খুব সুন্দৰেই লগতে গীতৰ ভাষা খুব সুন্দৰ আৰু আমাৰ বৰ্তমান যি আমাৰ মাজত গীতিকাৰ আছে যেনে ৰাহুল গৌতম শৰ্মা দাদা তেখেতে কি সাংঘাতিক গীত লিখি থৈ গৈছে
সো মই ভাবো যে অসমীয়া মিউজিক ইন্ডাস্ট্রি ইজ ইন সেফ হ্যান্ডস ওকে খুব সুন্দৰ চিন্তা খুব পজিটিভ চিন্তা ভাল লাগিছে আমি আশা কৰিছোঁ সংগীত জগতত সদায় নতুন নতুন সুন্দৰ কথাৰ গীতবোৰ আহক গীতেৰে সুৰেৰে কথাৰে যাতে শ্ৰোতাৰ মন জয় কৰিব পাৰে আমিও আশা কৰিছোঁ তেনেধৰণৰ গীতেই শ্ৰোতাৰ মাজত আহক শ্ৰোতাক উপহাৰ দিয়ক নতুন নতুন গীতিকাৰ হওক গায়ক হওক যিকোনো ধৰণৰ শিল্পীয়ে গতিকে আশা কৰিছোঁ তুমিও সেই স্থানত নিজৰ নামটো উজ্বলাবলৈ সক্ষম হোৱা আমাৰ নিউজ হেলথ প্লাছৰ তৰফৰ পৰা তোমাক বহুত বহুত শুভকামনা জনাইছোঁ আগবাঢ়ি যোৱা আৰু সূৰ্যমুখী প্ৰতিভা অনুষ্ঠানটিত আজি তোমাক পাই আমি সঁচাকেই খুবেই সুখী আমি বেছি সময় নলওঁ আৰু শেষত জানিব বিচাৰিম যে সুকন্যাই নিজৰ মানসিক আৰু শাৰীৰিক স্বাস্থ্য ভালে ৰখাৰ কাৰণে সংগীত সাধনাটো কৰে সংগীত তোমাৰ শাৰীৰিক আৰু মানসিক স্বাস্থ্য ভালে ৰখাৰ কাৰণে এটা পথ হ'ব পাৰে মিউজিক থেৰাপী বা সংগীত চিকিৎসা তাৰ উপৰি আৰু কি মানে কিবা বিশেষ কৰা নেকি মই যিহেতু এগৰাকী NCC কেডেট মই ৰাতিপুৱা সদায় উঠি এক্সাৰচাইজ কৰোঁ এক্সাৰচাইজ কৰাৰ উপৰি মই যোগা কৰোঁ আৰু তাৰ উপৰি মোৰ সৌভাগ্য যে মোৰ মা এগৰাকী কাউন্সিলাৰ চাইক'লজিকেল কাউন্সিলাৰ তেখেতে মোৰ মেণ্টেল ৱেলবিঙৰ শ্বি টেক্স কেয়াৰ অফ মাই মেণ্টেল ৱেলবিং আৰু তেনেকেই ঘৰতে এগৰাকী কাউন্সিলৰ পোৱাটো কিন্তু সহজ কথা নহয় মানুহে কাউন্সিলৰ বিচাৰি বিচাৰি যায় ইমানখিনি সময় দিলা গীত শুনালা কথা পাতিলো খুব ভাল লাগিল আশা কৰিছোঁ তোমাৰ সংগীতৰ যাত্ৰা মধুময় হওক নিজৰ বিচৰা ধৰণে কামবোৰ কৰি যোৱা বিশেষকৈ গোৱালপৰীয়া লোকগীতৰ ক্ষেত্ৰত তোমাৰ যিখিনি আশা তুমি কাম কৰিম বুলি ভাবি আছা সেইখিনি কৰা আমাৰ শুভেচ্ছা সদায় থাকিব গতিকে দৰ্শকসকল আমি অনুষ্ঠানটিৰ পৰা সূৰ্যমুখী প্ৰতিভা অনুষ্ঠানটিৰ পৰা বিদায় ল'ম সুকন্যা আৰু মই কিন্তু বিদায় ল'ম এটা গীতৰ জৰিয়তে কি শুনাবা শেষত মই ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালদেৱৰ জাউতি যোগে গীতটি গাবলৈ নিশ্চয় খুব সুন্দৰ গীত জাউতি যোগীয়া ধনে জীয়ানত পাতিলা
যা